অসমবাসীক পুনৰবাৰ গৌৰৱান্বিত কৰি তুলিলে হিমা দাসে। এছিয়ান গেমছত স্বৰ্ণ পদক জয় কৰি হিমা দাসে পূৰণ কৰিলে ৰাজ্যবাসীৰ সপোন। জাকাৰ্টাত স্বৰ্ণ জয়ৰ পিছত আনন্দৰ বন্যা। এছিয়ান গেমছত হেট্ৰিক কৰি হিমাই জয় কৰিলে এটা স্বৰ্ণ আৰু দুটা ৰূপৰ পদক। ছালবা নাছিৰ আৰু উদিতৰ দৰে তাৰকাৰে ভৰা বাহৰেইনৰ দলক পৰাস্ত কৰি ভাৰতে জয় কৰিলে মহিলাৰ 400 মিটাৰ ৰিলে দৌৰত স্বৰ্ণ পদক। হিমাৰ লগতে দেশক স্বৰ্ণমালা পিন্ধাই দিলে পুভাস্মা ৰাজু, সৰিতাবেন লক্ষ্মণ ভাই আৰু বিস্ময়া ভেলুৱা কাৰাথে। হিমাৰ দুৰ্দান্ত গতিৰ বাবে মহিলাৰ 400 মিটাৰ ৰিলেত স্বৰ্ণ জয় কৰিবলৈ সক্ষম হ'ল ভাৰতীয় দলে। হিমাৰ দুৰন্ত গতি দেখিয়েই খেলত লিড ৰাণাৰ হিচাপে ৰখাৰ ৰণকৌশল লৈছিল প্ৰশিক্ষকে। খেলৰ আৰম্ভণিতে হিমাই ভাৰতীয় দলক দিছিল নিৰংকুশ অগ্ৰগতি। দেহৰ সমগ্ৰ শক্তিৰে দৌৰিছিল ধিং এক্সপ্ৰেছ। নিজৰ দায়িত্ব সমাপ্ত কৰিয়েই খেলপথাৰত পৰি গৈছিল হিমা। দৌৰৰ পিছতে মাছল কেম্প হৈ আঘাতপ্ৰাপ্ত হৈছিল হিমা দাস। কিন্তু দেশৰ গৰিমাৰ তুলনাত এই আঘাতো যেন তুচ্ছ হিমাৰ আগত। ট্ৰেকত ইগৰাকীৰ পিছত সিগৰাকী খেলুৱৈক অতিক্ৰম কৰি হিমা যেতিয়া ধুমুহাৰ গতিৰে আগবাঢ়িছিল তেতিয়াই যেন নিশ্চিত হৈছিল স্বৰ্ণ। প্ৰথম 400 মিটাৰতেই যেন হিমাই নিজৰ দুৰ্দান্ত গতিৰে ঘোষণা কৰি দিছিল বিজয়ী দলৰ নাম। হিমাৰ পিছতে উভাস্মা, সৰিতাবেন আৰু বিস্ময়ে সকলোকে মন্ত্ৰমুগ্ধ কৰি বিজয়ৰ মোহৰ মাৰিলে। এই জয়ৰে অভিষেক এছিয়ান গেমছতে হিমা দাসে ৰচিলে অভিলেখ। এছিয়ান গেমছত পদকৰ হেট্ৰিক কৰা হিমাই হ'ল প্ৰথম অসমীয়া। হিমাই জিনিলে 400 মিটাৰ ৰিলে স্বৰ্ণ, 400 মিটাৰ দৌৰত ৰূপৰ পদক, 400 মিটাৰ মিক্স ৰিলেত ৰূপৰ পদক, 400 মিটাৰ ৰিলেত সোণৰ পদক দখল কৰাৰ পিছতে হিমাৰ জন্ম গাঁও ধিঙৰ কান্দুলিমাৰীৰ ঘৰত আনন্দৰ জোৱাৰ। খেল চাবলৈ হিমাৰ ঘৰ ভৰি পৰিছিল গাঁওবাসীৰে। জয়ৰ পিছতে হিমাৰ ঘৰত যেন আবতৰীয়া বিহু, আবতৰীয়া দীপাৱলী। গীত মাত হৰ্ষোল্লাস আৰু আতচবাজিৰে নিশাই মুখৰিত হৈ পৰিল হিমাৰ ঘৰৰ চৌপাশ। হিমাই 4টা ইভেণ্টত খেলি 3টা ইভেণ্টতে তাই পদক লৈ দেশবাসীক গৌৰৱান্বিত কৰিছে। হিমালয়ো মই শত সহস্ৰ সহস্ৰ আশীৰ্বাদ মই জ্ঞাপন কৰিছোঁ। 3টা পদক আনি আমাৰ অসম ৰাজ্যক জয় কৰিলে, হাঁহি মুখ দেখুৱালে, আনন্দ ফূৰ্তি কৰালে, আমি তাতে নথৈ আনন্দিত। ৱমেন্সৰ যিটো টীম আছিলে সমগ্ৰ টীমটোক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে আমাৰ হিমালয় অলেখ অজুৰ শুভকামনা। এই আনন্দই যেন পাৰ ভাঙি চুই গ'ল সমগ্ৰ ৰাজ্যক। নিশাই ডিব্ৰুগড়ত উল্লাসিত একাংশ যুৱকে বিহু নাম গাই নৃত্য কৰি পালন কৰিলে হিমাৰ বিজয় উল্লাস। তেওঁ গোটেই এটা হিষ্ট্ৰী আচলতে সৃষ্টি কৰিছে। অসমৰ প্ৰত্যেকজন নতুন যিসকল ক্ৰীড়াৰ লগত জড়িত হৈছে প্ৰত্যেকজনৰ কাৰণে তেওঁ আইডল আচলতে। ৰাজ্যৰ চৌদিশৰ পৰা হিমালৈ আহিল শুভেচ্ছা বাণী। হিমাৰ অগ্ৰজ অৰ্জুন ভোগেশ্বৰ বৰুৱাই প্ৰশংসাৰে উপচাই দিলে হিমা দাসক। আগন্তুক খেলসমূহৰ বাবেও জনালে শুভেচ্ছা। তাই যিটো লিডিং দিলে নহয়, সেই লিডিং মতে আমাৰ ফিনিছ হৈছে। হিমাই সেইটো লিডিঙতে আমি গৌৰৱান্বিত কৰোঁ, সেইটো মোৰ দৃঢ় বিশ্বাস। মানে এইটো ক'ব লাগিব, মোৰ খালি অন্তৰখনে এটাই কথা কৈ আছে, আমাক মানে ভগৱানে এটা গিফ্ট দিছে অসমবাসীক। 200 মিটাৰ ৰিলেত ফল্ছ ষ্টাৰ্ট কৰিছিল হিমাই। ফেচবুক লাইভত হিমাই কৈছিল মানসিক চাপৰ বাবে হেৰুৱাইছিল মন সংযোগ। কিন্তু এই ভুলৰ বাবে নিৰাশ হৈ যুদ্ধক্ষেত্ৰ এৰা সাধাৰণ সৈনিক নহয় হিমা দাস।
হিমার দুভরিত যিদরে আছে দুর্দান্ত গতি, মনত আছে ব্রজকঠিন দৃঢ়তা। 400 মিটার রিলেট স্বর্ণ জয় করে হিমায় দেখালে সহজে পরাজিত হবলৈ জন্ম হওয়া নাই হিমা দাসৰ। নগাঁৱৰ পৰা নীলোৎপল বৰা, ডিব্ৰুগড়ৰ পৰা টমাছ বুঢ়াগোহাঁই আৰু শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈ। ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।